লাইন চেন নাই এতিয়ালৈকে এতিয়া আমি শুলো সময় 12টা বাজি গ'ল 12টা বাজি গ'ল 12:30 বাজি গ'ল এতিয়া কিমান ৰাতি বহুত ৰাতি কিমান ৰাতি ফ্লাছটো জ্বলোৱাচোন গোটেই আন্ধাৰ তুমি কোনটো অফ কৰা তুমি কোনটো ভূত বন্ধ কৰা হেল্ল' ফ্ৰেণ্ডছ আপোনালোক সকলোকে আমাৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু এতিয়া সময় হৈছে এইটো চাওকচোন 9টা বাজিলে ৰাতি এতিয়া আছোঁ পাৰ্লাৰতে আমি দুইজনে একেদৰে মোক নিব আহিছিলে অকণমান সময় হ'ল দুইজনে বহিলে কথা পাতি আছিলোঁ আৰু কথা পাতি ভাবিলোঁ ভিডিঅ' এটা আৰম্ভ কৰিলোঁ কোনো প্লেনিং নাই কি কৰোঁ কি নকৰোঁ একো নাজানো এতিয়া ৰাতি 9টা বাজিলে কি হয় দেখা যাব যি হয় সকলোবোৰ আপোনালোকক দেখুৱাই থাকিম ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব আৰু আমাৰ এইজন এতিয়া খোজকাঢ়ি আহিছে খানাপাৰা ফিল্ডত বেয়া খোজকাঢ়িছোঁ পুৰা শকত হৈ গৈছোঁ পাৰ্লাৰ বন্ধ কৰিলোঁ আৰু এতিয়া আমি এতিয়া আমি আহি পাইছোঁ পেট্ৰল পাম্প 6 মাইল আৰু এতিয়া ভৰাম আমি পেট্ৰল পাম্পৰ পৰা ওলাই আহিলোঁ আৰু এইখন হৈছে 6 মাইল ব্ৰিজ আৰু আমাৰ আজি ঘৰত শাক পাচলি একো নাই এতিয়া আমি ল'ব লৈছোঁ জুৰিপাৰত শাক পাচলি কি ল'বা ঘৰত আহি পাই গ'লোহি আৰু এয়া হৈছে বজাৰ একেতে খুলি আছে দৰ্জা বলা এয়া আজি আমাৰ পাচলি বজাৰ এইখিনি বৰ্তমান এইটো চাইডে ৰাখি দিওঁ ধলিবলি আহিছে এতিয়া যাওঁ আমি ধলিবলি জিলিমিলি হৈছে পোহৰ নাই এতিয়া যাওঁ আমি চাটৰ ওপৰত কালি যে এনেকৈ যে গাহৰি যে বনাইছিলোঁ জালুক দি কেঁচা জালুক দি জালুকখিনি বইল কৰি পিনে ৰ'দত দি থৈ গ'লোঁ আৰু এজনে আনিবলৈ পাহৰি থাকিলে এতিয়া চাটৰ ওপৰত আহি আছোঁ আমাৰ পোহৰ চোহৰ একো নাই তোমাৰ পোহৰটো কি হ'ল হেই এই আন্ধাৰত তুমি কি কৰি আছা ভয় নোখাবা কিন্তু দেই কিমান আন্ধাৰ কিবা তোমাৰ হেৰি এটা আছিলে নহয় 20 টকা এতিয়া কিমান ৰাতি বহুত ৰাতি কিমান ৰাতি ফ্লাছটো জ্বলোৱাচোন গোটেই আন্ধাৰ তুমি কোনটো অফ কৰা তুমি কোনটো ভূত তুমি দৌৰলৈ যাওঁ তোমালোকে অকল হাতটো ওলাই আছে সেই ফিটাকেইডাল লিখি আছে একোৱে ধৰিব নোৱাৰি আন্ধাৰ ভূত বন্ধ কৰা ক'ত থলা কালাৰটো কোলা হৈ যায় ন ধুনীয়া তুমি কি হেৰি কেনেকুৱা জালুক কেনেকুৱা নাজানা নেকি নহয় এনেকে কোলা মই কোলা হৈ নাযাওঁ বুলিছিলোঁ এতিয়া শুকুৱাই যিমানে থাকিবা সিমানে কোলা মুখখন লগাই দিয়া লগাই দিয়া ধুনীয়া কোনে আছে লগাই দিয়া কাইলৈ ৰ'দত কাইলৈ মই বিশেষ কাম নাই কাইলৈ দিনটো ঘৰতে থাকিম কাম নগ'লেও কাইলৈ ধুনীয়াকৈ শুকুৱাব লাগিব এইখিনি ৰ'দত দি কাইলৈ দিনটো ঘৰত থাকিম দেই বহুত ধুনীয়া লাগিছে জালুকখিনি একদম কিমান টকা জালুক বুলি আহিছে এইখিনি 40 টকা জালুক কিমান লাভ আছে ভাবিছোৱা লাভেই লাভ আমাৰ লাভেই লাভ অকণমান ষ্টাইলত যাব কি এয়া অৱস্থা মই সদায় চাফা কৰিম তুমি সদায় দৰ্জাখন দেখাই দিয়া এইখন আপোনালোকে দেখিবলৈ পাইছে এখন দৰ্জাখন হয় সেইটো গৃহত এইখনেই দৰ্জা একমাত্ৰ দৰ্জা আছিলে সেইটো গৃহত যিখন দৰ্জা আমি আপোনালোকে দেখি আছে আপোনালোকক আমি দেখাই আছোঁ যিখন দৰ্জা কোৱা দৰ্জাখনৰ ফ্ৰণ্টে এইখন এই দৰ্জাখন খুলিলে তোমাৰ এই বাহিৰৰ পৰা মানুহে এইখিনি দেখি দিব গম পাইছা সেইটো এটা কলা এইটো এটা কলা হয় এইটো চবেই নোৱাৰে এইবিলাক বস্তু এইটো এটা কলা হয় গম পাইছা লক্ষী হ'ল নেকি ভাত চাত বনাই খাই আমাৰ এজনক ঘৰ লেতেৰা কৰি থোৱাৰ কাৰণে মই গালি দিয়াৰ কাৰণে এতিয়া চব্জিৰ দোকান দিব লৈছে দেখিছানে এতিয়া আজি এতিয়া মোচনে বেলেগ হ'ব এতিয়া আকৌ গালি দিওঁ বুলি এতিয়া গোটেইটো একদম চিৰিয়াছ হৈ থাকিব এতিয়া নহ'লে গালি খাব যে আহিলোঁ একদম ধুনীয়াকৈ চব্জি উলিয়াই আছে এটা এটাকৈ একদম পূৰা বজাৰ মিলি আছে আৰু আজি আমি ৰাতিৰ সাজত খাম এয়া মটৰ ব্ৰকলি বিলাহী বিন গাজৰ বন্ধাকবি স্কোৱাচ আলু এইবোৰ গোটেইবোৰ আজি হ'ব বইল আৰু লগত ধনিয়া আছে আদা থাকিব আৰু এটা চিক্ৰেট বস্তু থাকিব সেইটো এতিয়া এনেকুৱা একেবাৰে লাষ্টত গম পাব
আৰু বনাব আমাৰ এখেতে ন ইমানখিনি ধুনীয়াকৈ কাটি দিছোঁ আৰু বনাব কাটি মেলি যোগাৰ কৰি ল'লে আৰু এতিয়া বাচন বৰ্তন ধুলোঁ আমাৰ কুকমেনে এতিয়া বনাব মই হেল্পাৰে যিমান পাৰোঁ তেওঁক হেল্প আজি মই হেল্পাৰ এতিয়া আমি গোটেই চব্জিখিনি ইয়াত দি ল'লোঁ আৰু দি লৈছোঁ পানী প্ৰয়োজন অনুসৰি আৰু এতিয়া দিম আমি ইয়াতে অকণমান আদা কুটি লোৱা এনেকৈ দীঘল দীঘলকৈ কুটিছোঁ আৰু দিছোঁ এটা পিঁয়াজ এনেকৈ একদম মিহি মিহিকৈ কুটি লৈ দি দিছোঁ আৰু ইয়াতে দি দিম আমি কেইটামান দালি একদম ডাঙৰকৈ লৈছোঁ ইমানকেইটা দেখিছে দালিকেইটা দি দিম তেতিয়া অলপ ডাঠ হ'ব খাবলৈও ভাল লাগিব এতিয়া নিমখ দি পিনে আৰু হালধি নিদিওঁ বইল শাকত হালধি দিয়া নহয় নিমখ দি ধুনীয়াকৈ ঢাকন হালধি দিব লাগিব হালধি দিবা অলপমান দিম দিয়া তেতিয়াহ'লে দিয়া জানো হালধি নিমখটো দি দিওঁ হালধি দিওঁ এইটো দেখাবলগীয়া ৰেচিপি নহয় চবেই জানেই এইবিলাক তথাপিও নিয়মটো অলপমান দি দিওঁ মজাকৈ বহুত বেছিও নিদিওঁ অলপমান দিম হালধি দি এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি ঢাকন লগাই হুইচেল মৰাই দিম ন 3টা চিটি লগাই দিম খেলা খতম আমাৰ বৰ্তমান কুকাৰে হুইচেল মাৰিলে চব্জি বইল হৈ গ'ল আৰু আদা দিয়া বহুত ধুনীয়া গোন্ধাই আছে আৰু আমাৰ এইফালে কুকমেনে বৰ্তমান বেঙেনা পুৰি আছে বেঙেনা পুৰা খাম আৰু এইফালে কণী বইল কৰি আছোঁ একেবাৰে গামোচা চামোচা লৈ লৈছে কান্ধত অসমীয়া নহয় নেকি আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা ৰখিলে নহ'ব আৰু আপোনালোকক সেইখন চাওক মোৰ আজি এপ্ৰনখন দেখুৱাই দিলোঁ মই নিজেই বনাইছোঁ সিহঁতৰ এটা ৱাছকোট আছিলে ৱাছকোটটো মই ফ্ৰণ্টৰ ছাইডটো এনেদৰে এপ্ৰন বনাই ল'লোঁ আৰু এতিয়া মানে এখনে মোৰ অকল এপ্ৰনৰ কাম কৰাৰ লগতে এতিয়া ঠাণ্ডা দিনত মোক ঠাণ্ডাৰ পৰাও পুৰা ধুনীয়াকৈ প্ৰটেকশ্যন দি আছে একদম গৰম উঠি থাকে গম পাইছেনে ধুনীয়া চুৱেটাৰ এটা বনাই চুৱেটাৰ নাই যে সঁচা কথা কৈছোঁ এইখন পিন্ধি থাকিলে না ঠাণ্ডা নালাগে মই সেইকাৰণে ৰাতিপুৱা আজিকালি শুই উঠিয়ে এইখনেই পিন্ধোঁ আকৌ চুৱেটাৰ পিন্ধি মই কাম কৰিবলৈ বহুত অশান্তি পাওঁ গতিকে শুই উঠি মই আজিকালি চিধাই এখন পিন্ধিয়ে লওঁ আৰু যি কৰোঁ মই এখন পিন্ধিয়ে কৰি থাকোঁ আৰু এয়া দেখিছে আমাৰ এইজনে পূৰা বেঙেনা পিটিকিবৰ কাৰণে ধনিয়া আৰু এইপিনে আদা কেঁচা জলকীয়া ধুনীয়াকৈ কাটি লৈছে আৰু বেঙেনাটো কি ধুনীয়াকৈ টুকুৰা টুকুৰ কৰি লৈছে দেখিছে নাই পিচ পিচকৈ কাটি লৈছে একদম আৰু এয়া মিঠাতেল দি লৈছে তামান মজা লাগিব খাই এতিয়া এয়া হ'ব পিটিকা আৰু আমাৰ কণী বইল অলৰেডি হৈ গ'ল এইখিনি মই বন্ধ কৰি দিওঁ আজি চব বইল সেয়া আমাৰ কুকাৰৰ ঢাকন খোল খালে এতিয়া আকৌ ঢাকনখন খুলি অকণমান উতলাই লৈছোঁ এতিয়া আমি ইয়াতে দিম 1 চামুচ কেঁচা জালুকৰ গুড়া সেয়া এইটোৱে হৈছে আমাৰ আজি চিক্ৰেট বস্তুটো কেঁচা জালুক দি দিছোঁ ইয়াৰ যিটো গোন্ধ আহিব বহুত ধুনীয়া হ'ব খাবলৈ আৰু আমাৰ দুটা মানুহৰ কাৰণে ইমানখিনি বনোৱা দেখি আপোনালোকে ভয় নাখাব আমাৰ একেবাৰে একদম কাইলৈলৈকে বনাই দিছে খাই থাকিম বোলে বইল চব্জি খাব লাগে বুলি কয় আৰু ইয়াতে এতিয়া ধুনীয়া কাইলৈলৈকে বনাই দিছে পূৰা আমি যেতিয়া ভাত খাব লৈছোঁ তেতিয়াই লাইনটো গুচি গ'ল এতিয়ালৈকে অহাই নাই আৰু এতিয়া মই আহি বিচনা পালোহি আমি লাইন চাইন নাই এতিয়ালৈকে এতিয়া আমি শুলোঁ সময় 12টা বাজি গ'ল 12টা বাজি গ'ল 12:30 বাজি গ'ল আৰু এতিয়া আমি এফালে এটা এখেতৰ মোবাইলটো ফ্লাছ লাইট জ্বলাই লৈছোঁ আৰু মোৰ কেমেৰাটো এতিয়া যিটো কেমেৰা ভিডিঅ' কৰি আছোঁ ফ্ৰণ্ট ফ্লাছ দি লৈছোঁ দি লৈ এতিয়া আমি ভিডিঅ' কৰি আছোঁ আৰু পিকচাৰ কোৱালিটিটো নাচাব কাৰণ পোহৰ চোহৰ নাই মোবাইলৰ পোহৰ আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আজি যে বইল চব্জি যে বনাইছিলোঁ খাবলৈ মানে একেবাৰে যে বনাইছিলে বহুত ধুনীয়া লাগিলে এনেকৈ আমি ঠাণ্ডা ছিজনত আমি এনেকৈ বইল চব্জি খাই থাকোঁ ন আপোনালোকে খাব বহুত ধুনীয়া এইবাৰ প্ৰথম খাইছোঁ বইল চব্জি এনেকৈ মিক্স বইল বহুত ধুনীয়া লাগিলে খাবলৈ এওঁ কৈছে আজি যিখিনি চব্জি বজাৰ কৰি আনিছোঁ গোটেইখিনি বোলে কিনে বইল বনাই খাম বুলি কৈছে এতিয়া পাৰিবনে খাই শেষ কৰিব এতিয়া 12:30 বাজি গ'ল আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এতিয়াই কৰি ল'ব শেষলৈকে চাই থাকিলে ছাবস্ক্ৰাইব কৰিবলৈ শেষেই হ'ল ভিডিঅ'টো কি শেষলৈকে চাই থাকিলে কৈ আছা ছাবস্ক্ৰাইব